আৰু এই ট্ৰেইনখনক নামনি অসমৰ কিয় গুৰুত্বপূৰ্ণ ট্ৰেইন বুলি কোৱা হয় আৰু আজি আপোনালোকলৈ এটা কুৱেশ্যন আছে আৰু এই ট্ৰেইনখনক মানস ৰাইনো পেছেঞ্জাৰ বুলি এটো কাৰণে কোৱা হয় অসমৰ আটাইতকৈ দীঘলীয়া পেছেঞ্জাৰ ট্ৰেইনৰ ভিতৰত আৰু মই সেই ট্ৰেইনখনত এইটো কাৰণে জাৰ্ণি কৰিলোঁ কাৰণ ট্ৰেইন নাম্বাৰ 05801 মানস ৰাইনো এক্সপ্ৰেছ যোগানে নেকি কানেক্ট কৰিছে নামনি অসমৰ বঙাইগাঁওক আৰু অসমৰ এখন জনপ্ৰিয় চহৰ গুৱাহাটীক আৰু আজি সেই মানস ৰাইনো পেছেঞ্জাৰতে যাত্ৰা কৰিম নিউ বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ অৰ্থাৎ এই ট্ৰেইনখন নিউ বঙাইগাঁৱৰ পৰাই অৰিজিনেট হয় সেইবাবে নিউ বঙাইগাঁও জংচনৰ পৰাই যাত্ৰা কৰিম আৰু এইটোৱে নিউ বঙাইগাঁও জংচন একদম পুৰা গেটৰ ওচৰত আছোঁ আৰু এতিয়া ৰাতিপুৱা টাইম হ'ল চাওক 4:25 মানে মোৰ ট্ৰেইনখন আছে 4:40 ঠিক আছে আৰু এতিয়া বাজিছে 4:25 মানে আৰু 15 মিনিট আছে অলপমান ষ্টেচনটো দেখাই দিছোঁ ৰাতিপুৱা হৈ আছে কাৰণে তেনেকুৱা লেতেৰা হৈ আছে পিছত চাফা কৰিব চাগে তো বাকী মানুহবিলাকো শুই আছে আৰু সেইফালে আছে টিকেট কাউণ্টাৰ তো মোৰ ট্ৰেইনখন লাগি আছে 4 নম্বৰ প্লেটফৰ্মত গতিকে মই 4 নম্বৰ প্লেটফৰ্ম যাওঁ বোলক আৰু এইখনেই নিউ বঙাইগাঁও টু গুৱাহাটী মানস ৰাইনো পেছেঞ্জাৰ স্পেচিয়েল 4 নম্বৰ প্লেটফৰ্মত ৰখি আছে এইটো হ'ল 5 নম্বৰ এইটো হ'ল 4 নম্বৰ তো এতিয়া এৰিব আৰু 4:40 আছে 4:29 হৈছে আৰু 10 মিনিট আছে আৰু এইখন ট্ৰেইন ডেইলি বেচিছত চলে ডেইলি নিউ বঙাইগাঁৱৰ পৰা ৰাতিপুৱা 4:40 যায় আৰু গুৱাহাটী গৈ পেলাই 9:15 পায় কিয় ৰাতিপুৱা 4:40 যায় মই কৈ আছোঁ আপোনালোকক আৰু ছেম এইখন ট্ৰেইনে গুৱাহাটীৰ পৰা আবেলি 5:00 বজাত আহে আৰু নিউ বঙাইগাঁও জংচন আহি পেলাই পায়হি 10:15 ৰাতি পায়হি এই ট্ৰেইনখন হ'ল নামনি অসমৰ এখন জনপ্ৰিয় ট্ৰেইন নামনি অসমৰ আটাইতকৈ জনপ্ৰিয় ট্ৰেইনৰ ভিতৰত এইখন ট্ৰেইন নম্বৰ 1ত আছে তো নিউ বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ বেছি ডিষ্টেঞ্চ নহয় আৰু এই ট্ৰেইনখন পেছেঞ্জাৰ ট্ৰেইন তথাপিও মই এইখন কিয় কভাৰ কৰিছোঁ কৈ আছোঁ আপোনালোকৰ ভিডিঅ'টো এতিয়া অলপমান আন্ধাৰ হৈ আছে সেইটো কাৰণে অলপমান পোহৰ হ'বলৈ দিয়ক মই গোটেইখিনি কাহিনী কৈ আছোঁ আপোনালোকক আৰু অফিচিয়েল টাইম আছিল 4:40 অৰ্থাৎ 4:40 তো অন টাইমত ডিপাৰ্ট কৰিছে মানস ৰাইনো পেছেঞ্জাৰে বলক আৰু বহুত লম্বা হয় দিয়ক একদম ইঞ্জিন বহুত আগত আছে তাতকৈও পিছত আৰু দবা আছে মানে নিউ বঙাইগাঁও জংচন তো বঙাইগাঁও হ'ল অসমৰ এখন উদ্যোগিক চহৰ আৰু নামনি অসমৰ এখন মেজৰ চিটি মেজৰ চহৰ বুলি কোৱা হয় যেনেকৈ উজনি অসমৰ আটাইতকৈ মেজৰ চিটি বুলি ক'লে এইফালে ডিব্ৰুগড় তিনিচুকীয়াক জনা যায় ঠিক একেদৰে নামনি অসমৰ এখন মেজৰ চহৰ বুলি ক'লে বঙাইগাঁও আৰু গোৱালপাৰাক কোৱা হয় আৰু বঙাইগাঁও মেইনলি ফেমাছ হয় উদ্যোগৰ কাৰণে ফেমাছ হয় মই কৈছোঁ আপোনালোকক এইফালে অইল ৰিফাইনেৰী হওক বা পেট্ৰ' কেমিকেল উদ্যোগ হওক তেনেকৈ বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি আছে বঙাইগাঁৱত অইল ৰিফাইনেৰী মানে হ'ল তেল শোধনাগাৰ তো অসমত টোটেল 4টা তেল শোধনাগাৰ আছে এইফালে ডিগবৈ আৰু ডিগবৈটো হ'ল এছিয়াৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ তো গতিকে এইফালে ডিগবৈ নুমলীগড় তাৰপৰা এইফালে বঙাইগাঁও আৰু নুনমাটি টোটেল 4টা আছে তাৰে ভিতৰত বঙাইগাঁও অন্যতম
তো বৰ্তমান আহি আহি পাইছিলোহি বিজনি। তো বিজনি হ'ল অসমৰ বিটিআৰ আণ্ডাৰত থকা চিৰাং জিলাৰ এখন জনপ্ৰিয় চহৰ। আৰু এই বিজনি এটা সময়ত 17শ শতিকাৰ আৰম্ভণিৰ পৰাই ভূটান ৰাজ্যৰ অংশ আছিলে, কিন্তু পাছলৈ ভূটান ৰাজ্যৰ পৰা অসমৰ লগত সংলগ্ন কৰা হ'ল। আৰু এই বিজনিত আগতে ৰজা মহাৰজাসকলে বসবাস কৰিছিলে। এইবিলাক এটা দীঘলীয়া হিষ্ট্ৰী আছে, যিটো নেকি ব্ৰিটিছৰ দিনৰ পৰা ধৰি পেলাই নৰনাৰায়ণ ৰজাৰ লাগে। তো এটা দীঘলীয়া কাহিনী আছে, আপোনালোকক পাছে পৰে কেতিয়াবা ক'ম। পাতিলদা আহি পালোঁ 5:24, অফিচিয়েল টাইম আছিল 5:20, কিন্তু 4 মিনিট লেট কৰিছে বৰ্তমানলৈকে। আৰু আজি আপোনালোকলৈ এটা কুৱেশ্যন আছে, এই পাতিলাদ ষ্টেচনটো নামনি অসমৰ কোনখন জিলাত অৱস্থিত আপোনালোকে কমেণ্ট কৰি জনাওক। পাতিলাদ ষ্টেচনটো মই জানো, কিন্তু আজি আপোনালোকক সুধিছিলোঁ, জনাওক, আপোনালোকে কমেণ্ট কৰি জনাওক কোনখন ডিষ্ট্ৰিক্টত পৰে নামনি অসমৰ। কি এতিয়া আপোনালোকক এই ট্ৰেইনখনৰ বিষয়ে অলপমান কৈ দিওঁ। নামনি অসমৰ এখন মেজৰ আৰু গুৰুত্বপূৰ্ণ ট্ৰেইনৰ ভিতৰত মানস ৰাইনো পেছেঞ্জাৰ নম্বৰ 1 আছে। আৰু এই ট্ৰেইনখনক মানস ৰাইনো পেছেঞ্জাৰ বুলি এইটো কাৰণে কোৱা হয়, যিহেতু আমি গম পাওঁ যে মানস ৰাষ্ট্ৰীয় উদ্যানখন, মানস নেশ্যনেল পাৰ্ক, নামনি অসমৰ চিৰাং আৰু বাক্সা জিলাত অৱস্থিত, বা ধৰি লওক নামনি অসমত অৱস্থিত। গতিকে সেই নেশ্যনেল পাৰ্কখনৰ নামতে এই নামটো নামাকৰণ কৰা হৈছে। নামহে আজি মানস ৰাইনো আছে, কাইলৈ হয়তো বেলেগো কৰি দিব পাৰে, বঙাইগাঁও এক্সপ্ৰেছ কৰি দিব পাৰে বা গুৱাহাটী এক্সপ্ৰেছ কৰি দিব পাৰে, তেনেকুৱা টাইপৰ কথা। গতিকে মই জাষ্ট ধৰিছোঁ আৰু তেনেকুৱা। তো এই নামটোৰ বিষয়ে ক'তো তেনেকুৱা আপোনালোকে গুগলতো নাপায় বা ক'তো তেনেকুৱা মেনশ্যন নাই যে নামটো তাৰ পৰাই হৈছে বুলি। মই জাষ্ট ধৰিছোঁ, মই নিজৰ আনুমানিকভাৱে কৈ আছোঁ এই কথাটো, নহ'বও পাৰে বাট 90% হয় মানে। আৰু এই ট্ৰেইনখনক নামনি অসমৰ কিয় গুৰুত্বপূৰ্ণ ট্ৰেইন বুলি কোৱা হয় আপোনালোকক ক'ম, যিহেতু এইখন গম পায় ৰাতিপুৱা 4:40 নিউ বঙাইগাঁও জংচনৰ পৰা ষ্টাৰ্টিং হয় আৰু 9:15 গৈ পেলাই গুৱাহাটীত পায় অফিচিয়েল টাইমতে। মানে এইফালে নামনি অসমত যিসকলে চাকৰি কৰি আছে গুৱাহাটীত,
তেওঁলোকৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় এইখন ট্ৰেইন। তো ৰাতিপুৱা যদি 7টা বজাতো ইয়াৰ পৰা মানুহবিলাক যায় গুৱাহাটীত গৈ পেলাই 9:15 পাই যাব, মানে অফিচ টাইমত পাই যায়, কাম কৰিবলৈ সুবিধা হয়। তো অফিচ কেইটাত থাকে, 10টাত থাকে বা 11টাত থাকে, মানে কিছুমানে 11টাত যায়, কিছুমানে 9:30 যায়, তেনেকুৱা টাইপৰ। গতিকে এই নামনি অসমৰ প্ৰায়বিলাক মানুহ, প্ৰায় 90% মানুহ এইখন ট্ৰেইনতে অহা যোৱা কৰে, মানে সেইটো কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় নামনি অসমৰ বাবে এইখন ট্ৰেইন। মানে সেইটো কাৰণে মানে নামনি অসমৰ আটাইতকৈ মেজৰ আৰু গুৰুত্বপূৰ্ণ ট্ৰেইনৰ ভিতৰত মানস ৰাইন নম্বৰ 1 আছে। লাগিলে বেলেগ ট্ৰেইন বন্ধ কৰি দিব, কিন্তু এইখন ট্ৰেইন চলিবই লাগিব, মানে তেনেকুৱা টাইপৰ। আৰু নামনি অসমত এটা ৰেলৱে সন্থাও আছে, মানে বৰ্তমান আহি পালোহি বৰপেটা ৰোড ৰেলৱে ষ্টেচন। তো অফিচিয়েল টাইম আছিল 5:43, মানে 5:43, কিন্তু আহি পেলাই পাইছোঁ 5:51, মানে এতিয়াও লেট হৈ আছোঁ আমি। বৰপেটা হ'ল অসমৰ 35খন জিলাৰ ভিতৰত নামনি অসমৰ এখন জনপ্ৰিয় জিলা। তো আগতে বৰপেটা জিলা নাছিলে, আগতে কামৰূপ জিলাৰ লগত একেলগে আছিলে, কিন্তু 1983 চনত কামৰূপ জিলাৰ পৰা বিভক্ত কৰি বৰপেটাক এখন পূৰ্ণাংগ জিলা হিচাপে স্বীকৃতি দিয়া হয়। আৰু বৰপেটাক আচলতে সত্ৰ নগৰী বুলি কোৱা হয়। তো সত্ৰ নগৰী বুলি ক'লে আমি জানো যে মাজুলী বুলি, হয়নে? মাজুলীৰ পাছত অসমৰ অন্যতম সত্ৰ নগৰী হ'ল বৰপেটা। বৰপেটাত বহুত বেছি সত্ৰ আছে। তাৰপৰা এইফালে হাউলী ৰাস বুলি ক'লে বা বৰপেটাৰ হোলী বুলি ক'লে বহুত বেছি জনপ্ৰিয় হয় বৰপেটা। তো বাকী বৰপেটাৰ পৰা ডিপাৰ্ট কৰিছোঁ 5:53, 5:53 ডিপাৰ্ট কৰিছোঁ বৰপেটাৰ পৰা। ইয়াৰ পাছত পামগৈ গুৱাগছা, সৰুপেটা, তাৰপিছত পাম পাঠশালা, তেনেকৈ পাই পাই গৈ থাকিম আৰু, পামগৈ আৰু, বেছি টাইম নাই আৰু ৰাতিপুৱা বেছি সময়ো হোৱা নাই।
তো বঙাইগাঁৱৰ পৰা 65 কিলোমিটাৰ যাত্ৰা কৰি আহি পালোহি বজালী জিলাৰ এটা ৰেলৱে ষ্টেচন পাঠশালা ৰেলৱে ষ্টেচন আৰু অফিচিয়েল টাইম আছিল 6:11 কিন্তু আহি পেলাই পাইছে 6:29 পাইছে মানে অলমষ্ট 10-15 মিনিট লেট আৰু মানে পাঠশালা বুলি ক'লে সাধাৰণতে এডুকেশ্যনৰ কাৰণে শিক্ষাৰ কাৰণে বহুত বেছি জনপ্ৰিয় এই ঠাইডোখৰ তো নামনি অসমৰ আটাইতকৈ বেছি শিক্ষা ব্যৱস্থা থকা অৰ্থাৎ হাই লেভেল এডুকেশ্যন থকা ঠাইডোখৰে হ'ল পাঠশালা অসমৰ ভিতৰতো পৰে অকল নামনি অসম বুলি নহয় অসমৰ ভিতৰতো পৰে ইমান ইয়াত ইমান উন্নতমানৰ শিক্ষা ব্যৱস্থা আছে এই পাঠশালাত নলবাৰী আহি পালোঁ 7:07 পালোঁ 7:07 পৰা এতিয়া হৈ গ'ল 7:19 মানে ইয়াতে ৰখাই থৈ দিছে ক্ৰচিং আছে যোনখন নেকি গুৱাহাটীৰ পৰা ৰাতিপুৱা 5 বজাত আহে ৰঙীয়া হৈ নলবাৰীফালে বঙাইগাঁৱলৈ যাব সেইখনো বঙাইগাঁৱলৈকে যাব তো সেইখন আৰু সেইখনৰ কাৰণে ৰখাই থৈ দিছে মানে সেইখন আহিব 1 নম্বৰ প্লেটফৰ্মত তো সেইটো কাৰণে মানে ৰখাই থৈ দিছে ক্ৰচিং আছে মানে আমাৰখন লাগিছে প্লেটফৰ্ম 3 তো নলবাৰীৰ পৰা ডিপাৰ্ট কৰিছোঁ 7:25 মানে প্ৰায় অলমষ্ট 20 মিনিটমান ৰখালে মানে এই ইখন ট্ৰেইনৰ কাৰণে কেন্দুকণা আহি পালোঁ অফিচিয়েল টাইম আছিল 7:40 কিন্তু আহি আহি পাইছোঁ চাওক 8:34 মানে আমি 1 ঘণ্টা অলমষ্ট 1 ঘণ্টা লেট আছোঁ এতিয়াও 1 ঘণ্টা লেট হৈছে মানে এইফালে ৰঙীয়াত বহুত টাইম ৰখালে নলবাৰীত ক্ৰচিং কৰিলে তেনেকুৱা টাইপৰ মানে কেন্দুকণাৰ পৰা ডিপাৰ্ট কৰিছোঁ 8:35 আৰু ইয়াৰ পিছত গৈ পেলাই পামগৈ বাইহাটা তো বাইহাটাৰ পিছত চাংচাৰী চাংচাৰীৰ পিছত আগিয়াথুৰি তাৰপিছত পামগৈ কামাখ্যা জংচন আৰু তাৰপিছত পাম গুৱাহাটী গতিকে বেছিকেইটা ষ্টেচন নাই আৰু আৰু আজি আনদিনাৰ দৰে ইমান মানুহো নাই দিয়ক আজি মানুহ অলপ কম Thank you.
বাইহাটা আহি পালোহি আৰু ট্ৰেইনখনৰ এটা বস্তু চাওক আপোনালোকে কিমান দবা আছে চাওক একদম প্ৰথমৰ পৰা লাষ্টলৈকে কিমান আছে চাওক তো টোটেল 23টা দবা আছে সাধাৰণতে পেছেঞ্জাৰ ট্ৰেইনবিলাকত কি হয় টোটেল 8টা থাকে বা কিছুমানত 10টা বা মেক্সিমাম 12টা কিন্তু এইখনত 23টা দবা আছে ভাবি চাওক গুৱাহাটী আহি পালোহি আপোনাৰ 952 পালোঁ চাওক 952 তো নিউ বঙাইগাঁও জংচনৰ পৰা 156 কিলোমিটাৰ যাত্ৰা কৰি আহি পালোহি মানস ৰাইন' পেছেঞ্জাৰৰ লাষ্ট ষ্টেচন গুৱাহাটী ৰেলৱে ষ্টেচন তো নামনি অসমৰ আটাইতকৈ জনপ্ৰিয় ট্ৰেইনৰ ভিতৰত মানস ৰাইন' পেছেঞ্জাৰৰ ভূমিকা অন্যতম আৰু ভালেই লাগিলে জাৰ্ণি কৰি আৰু অফিচিয়েল টাইম আছিল 9:15 কিন্তু আহি পেলাই পাইছে 9:52 মানে অলপমান লেট হ'ল আৰু আজি বেলেগ দিনাও চাগে লেট হয় কেতিয়াবা কেতিয়াবা সেইটোতো লেট থাকিবই আৰু কোনোবা দিনা ফাষ্ট আহিব কোনোবা দিনা লেট আহিব তেনেকুৱা হয়েই আৰু ট্ৰেইনখনত আপোনালোকে আজি যিমান মানুহ দেখিছে সিমান মানুহ নাই মানে আজি হ'ল 2 অক্টোবৰ গতিকে প্ৰায়বিলাকৰ অফিচবিলাক বন্ধই আছে আজি মহাত্মা গান্ধীৰ জন্মদিন সেইটো বাবে চাগে প্ৰায়বিলাকৰ বন্ধ আছে মোৰো বন্ধ আছে সেইটো কাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ তো সেইটো কাৰণে আজি বেছি মানুহ নাই ষ্টেচনত যিমানবিলাক মানুহ দেখিছে সেইটো জাষ্ট অলপমান এনেই যোন বন্ধ নথকাৰ দিনা এনেকুৱা মানুহ হয় নহয় প্ৰতিটো ষ্টেচনতে অকল এটা ষ্টেচনতে নহয় তো বহুত বেছি মানে ফেমাছ ট্ৰেইন মানে অসমৰ আটাইতকৈ দীঘলীয়া পেছেঞ্জাৰ ট্ৰেইনৰ ভিতৰত মানস ৰাইন' পেছেঞ্জাৰ নম্বৰ 1ত আহে বহুত বেছি দীঘলীয়া দেখিছে আপোনালোকে 23টা কোচ আছে টোটেল চাওক টোটেল 23টা কোচ আছে 23টা কোচ এখন এক্সপ্ৰেছ ট্ৰেইনত থাকে ডাঙৰ ডাঙৰ অৱধ আছাম এক্সপ্ৰেছ বা এইফালে ৰাজধানী এক্সপ্ৰেছ তেনেকুৱাত থাকে ইমান হেভি কোচ যে আৰু মই সেই ট্ৰেইনখনত এইটো কাৰণে জাৰ্ণি কৰিলোঁ কাৰণ নামনি অসমৰ আটাইতকৈ জনপ্ৰিয় ট্ৰেইন হয় সেইখনত আপোনালোকে বেলেগ ট্ৰেইনত জাৰ্ণি নকৰিলোঁ সেইখন ট্ৰেইনত এবাৰ হ'লেও জাৰ্ণি কৰি চাবই গম পাব আপোনালোকে সেই ট্ৰেইনখনৰ বিষয়ে কিমান বেছি গুৰুত্বপূৰ্ণ হয় বা কিয় ইমান দীঘল কোচ 23টা কোচ দিবলগীয়া হৈছে সেই ট্ৰেইনখনক 156 কিলোমিটাৰ যাত্ৰা কৰিবলৈ 23টা কোচ ক'ত দিয়ে ভাবি চাওক আপোনালোকে মাত্ৰ 156 কিলোমিটাৰ 156 কিলোমিটাৰত 23টা কোচ দিছে যিবিলাক নেকি ডিব্ৰুগড়ৰ পৰা লালগড় যায় 4000 কিলোমিটাৰ জাৰ্ণি কৰে সেইবিলাকত আছে 23টা কোচ কিন্তু ইয়াত মাত্ৰ 156 কিলোমিটাৰ 23টা কোচ আছে গতিকে অলপমান ভাবিবলগীয়া কথা গতিকে আপোনালোকৰ জীৱনত সেইখন ট্ৰেইনত এবাৰ হ'লেও জাৰ্ণি কৰি চাবই তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজি আপোনালোকক নিউ বঙাইগাঁও জংচনৰ পৰা গুৱাহাটীলৈ অহা যোনটো ট্ৰেইন জাৰ্ণি হয় উইথ মানস ৰাইন' পেছেঞ্জাৰত সেইটো দেখাবলৈ চেষ্টা কৰিলোঁ তো কেনেকুৱা পালে জনাব আৰু আপোনালোকেও যদি সেই ট্ৰেইনখনত জাৰ্ণি কৰিছে কমেণ্ট কৰিব তো আজিলৈ ইমানেই লগ পাম এটা নতুন ভিডিঅ'ত এনেধৰণৰ মজা মজা ট্ৰেইন জাৰ্ণি ভিডিঅ'সমূহ চাবলৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব বহুতে ভিডিঅ' চাই ছাবস্ক্ৰাইব খুব কম মানুহে কৰে প্লিজ ছাবস্ক্ৰাইব কৰি দিব সোনকালে যাতে 10K হয় আৰু তেনেকৈ যাতে আগবাঢ়ি গৈ থাকিব পাৰোঁ আৰু 10K হ'লে বহুত বেছি প্লেন আছে অসমক লৈ পেলাই নহয় অসমৰ বাহিৰক লৈ পেলাই এতিয়াই নকওঁ মই 10K হ'লে ক'ম গতিকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্টো কৰিব আৰু পাৰিলে এটা শ্বেয়াৰো কৰি দিব যোনে যোনে নেকি এই মানস ৰাইন' পেছেঞ্জাৰত উঠিছে তেওঁলোকক শ্বেয়াৰ কৰি দিব তেওঁলোকক জানক কথাটো তো আজিলৈ বাই বাই জয় অসম